লঙ্কাত আত্মহত্যাৰ ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্য এই মুহূৰ্তত জনাইছো আমি সেই খবৰ যেখেতু নকুটি সাৰ্থে গাঁৱত এজন লোকৰ আত্মসমৰ্পণ আৰু গছত চিপ লোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ আত্মহত্যা কৰা লোকজনৰ নাম মাইনুল হক বুলি জানিব পৰা গৈছে মানসিক অশান্তিত ভুগি আত্মহত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়ালবৰ্গই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে গাঁও আজি ৰাতিপুৱা সাৰ্থে গাঁও নাম মাইনুল হক অলপ টেনশনত আছিল বেমারত ভুগিছিলে ভুগার পিছত এই লোয়া সোয়ারি খুয়াব পারা নাই গতি টেনশনত মানুষজনের মাথাত অল্প মূর্তত অল্প হেৰি আছিলে মানে এই কিবা টেনশন আছিলে টেনশনের জ্বালা নিজে আত্মহত্যা করেছে মানে আজি রাতিপুয়া 4:30 বজাত এইখান ঘরেই যিজন আর ঘরখন চলাই নিয়ে সেই মানুষজন বহুত দিন আগৰ পৰা বেমাৰ আজাৰত ভুগি আছে মেইন তেওঁৰ মেইন বেমাৰটো হৈছে হতাহত ভুগি আছে তেওঁ চিন্তা টেনশ্যন বোলা বস্তুটো যে তেওঁৰ বেছি আছে তেওঁৰ দুইজনী ঘৈণীয়েক আছে দুইজনী ঘৈণীয়েকৰ ল'ৰা ছোৱালী টোটেল 11 জন সেই 11 জন ল'ৰা ছোৱালী এতিয়া বহুত সৰু সৰু আৰু তেওঁ যে বহুত দিন আগৰ পৰা গা জ্বলা পোৰা কৰে খাব নোৱাৰে আৰু খালি চিন্তা ভাবনাই কৰি থাকে যে মোৰ ল'ৰা ছোৱালীকেইটা কেনেকৈ খুৱাম কেনেকৈ